গুড ইভিনিং গাইজ, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আজি আমাৰ বন্ধু বিয়া গোপীকৰ দৰা মোৰ লগতে বহি আছে আৰু মই তাৰ কাৰণে এটা এই আৰ্টৰ উপহাৰ এটা লৈ আহিছোঁ আৰু এই আৰ্টটোৰ ভিডিঅ' মই বনাই আছোঁ আৰু ইয়াৰ পিছৰখিনি আৰ্টৰ ভিডিঅ'টো হ'ব। আপোনালোকে আৰ্টটো চাব কেনেকুৱা লাগিল ক'ব আৰু গুপ্ত আৰ্টটো কেনেকুৱা লাগিল, উপহাৰটো কেনেকুৱা লাগিল। আৰু আপোনালোকে জনাব কমেণ্ট কৰি কেনেকুৱা লাগিছে আৰু ৰাইটাল আছে।